গছবোর কলপতরু গাখিরর নৈ গৈছিল বৈ খালবুরত আছিল এঠাদৈ পদুমর পাতবুর আছিল যেন একুখন লুচি রসগোল্লাক কঁঠালর মুচি শিলগুটিবুর ঘিলা পিঠা খাবলৈ আছিল বৰ মিঠা মোহনভোগৰ তপত বালি আছিল তাত কেঁচা গুল্লা হৈ আলিবাটৰ ধূলিবোৰ আছিল চানাচুৰ ভজা সত্যে সত্যে সেই যুগত আছিল বৰ মজা আৰু সেই পুৰণি দিনৰ পৰাই চলি আহিছে ৰসগোল্লাৰ মজা সৰুতে গোটেইটো একেলগে খাব পৰাটো ইমান সহজ কথা আছিল নে গোটেই বৈ আহে গালে মুখে গোটেই এঠা মিঠা মিঠা হাত মুখমণ্ডল আৰু একেই মিঠা মিঠা অনুভূতি অৱশ্যে এতিয়া ৰসগোল্লা একেবাৰতে কোনে কিমান খাব পাৰে তাৰহে প্ৰতিযোগিতা আপুনি কেতিয়াবা জিকি পাইছেনে নাই পোৱা বাৰু তেতিয়াহ'লে হাৰিটো নিশ্চয় পাইছে ৰসগোল্লাৰ আছে তেনে বহু মাদকতা আৰু কেইটামান প্ৰশ্ন আপুনি ৰসগোল্লা খাই ভাল পায়নে বেয়া পায় আপুনি ভালেই পাওক বা বেয়াই পাওক মোৰ বোধেৰে ৰসগোল্লাৰ সমান বিখ্যাত মিঠাই ভাৰতত আন কোনো এতিয়ালৈকে ওলোৱাই নাই কিয়নো ৰসগোল্লাক ভাৰতৰ প্ৰতিখন ৰাজ্যৰ মানুহে চিনি পায় বা বিভিন্ন ৰাজ্যত ইয়াক তৈয়াৰ কৰি বিক্ৰী কৰা হয় নহয়নে বাৰু কিন্তু কেতিয়াবা বাৰু ভাবি চাইছেনে যে এইবিধ মিঠাইক প্ৰথমে কোনে আৱিষ্কাৰ কৰিছিল এই প্ৰশ্নটো উত্থাপন হোৱাৰ পিছত আপোনাৰ এতিয়া নিশ্চয় জানিবলৈ মন গৈছে যে ৰসগোল্লা সৰ্বপ্ৰথমে কোনে তৈয়াৰ কৰিছিল বিতণ্ডাৰ সবিশেষ আৰু অৱশেষত উৰিষ্যাই কেনেকৈ মাৰিবলৈ সক্ষম হ'ল সেই কাহিনী ৰসগোল্লা প্ৰথমে বংগ নে উৰিষ্যাত বনোৱা হৈছিল ই এটা বহু পুৰণি মতভেদ উৰিষ্যাত ৰসগোল্লাৰ সদৃশ এবিধ মিঠাই বনোৱা হৈছিল যাক পহালা নামেৰে জনা গৈছিল আৰু ইয়াক তপতে তপতে পৰিৱেশন কৰা হৈছিল অৱশ্যে এতিয়াও তপতে তপতে খোৱা মিঠাইবোৰৰ আমেজেই সুকীয়া আনহাতে ৰসগোল্লাৰ পৰিৱেশন কিন্তু সাধাৰণতে ঠাণ্ডা হ'লেহে কৰা হয় বৰ্তমানৰ এই ৰসগোল্লা নামৰ মিঠাইবিধৰ জনক আছিল নবীন চন্দ্ৰ দাস এইজন লোকৰ জন্ম হৈছিল 1845 চনত ব্ৰিটিছ ভাৰতৰ বেংগল প্ৰেচিডেন্সিৰ কলিকতাৰ বাগবজাৰ এলেকাত তেখেতৰ জন্ম মৃত্যু হৈছিল একেখন ঠাইতে 80 বছৰ বয়সত 1925 চনত এইজন লোকে 1868 চনত ৰসগোল্লাৰ আৱিষ্কাৰ কৰা বুলি বহুতেই দাবী কৰে তেওঁক সেই সময়ত আন আন বহু নামেৰেও জনা গৈছিল বাগবজাৰৰ নবীন ময়ৰা ৰসগোল্লাৰ কলম্বাছ ইত্যাদি তেওঁ আছিল এজন ব্যৱসায়ী মিঠাইৱালা আৰু শিল্প উদ্যোগী ব্যক্তি তেওঁ আছিল কেইবাবিধ মিঠাইৰ জনক
ৰসগোল্লা, ডেডু সন্দেশ, আটা সন্দেশ, কঁঠাল সন্দেশ আৰু আবৰ খাবৰ ইত্যাদি। এতিয়া ৰসগোল্লা সম্বন্ধীয় কিছুমান কথা থুৰতে আপোনালোকলৈ আগবঢ়াইছোঁ। বংগীয়সকলে দাবী কৰে যে ৰসগোল্লা আৱিষ্কাৰ বংগত হৈছিল। নবীন চন্দ্ৰ দাস আছিল ইয়াৰ আৱিষ্কাৰক। ওঠৰশ শতিকাত দাস আৰু পৰ্তুগালীসকলে বংগীয়সকলক গাখীৰৰ চানাৰ পৰা কেনেকৈ মিঠাই বনাব পাৰি সেই কথা শিকাইছিল। তাৰ পিছৰে পৰাই বংগত ৰসগোল্লা বনোৱা আৰম্ভ হ'বলৈ ধৰে। ওঠৰশ আঠষষ্ঠি চনতে নবীন চন্দ্ৰ দাসে ৰসগোল্লা কিদৰে বেছি দিনলৈকে নষ্ট নোহোৱাকৈ ৰাখিব পাৰি তাৰ উপায় উদ্ভাৱন কৰিছিল। নবীন চন্দ্ৰ দাসে ৰসগোল্লাৰ বিকল্প হিচাপে সন্দেশ নামৰ আন এবিধ মিঠাইও আৱিষ্কাৰ কৰিছিল। নবীন চন্দ্ৰ দাসৰ পুত্ৰ কে চি দাসে প্ৰথমে ৰসগোল্লা টেমাত ভৰাই বিক্ৰী কৰা আৰম্ভ কৰিছিল। আনফালে উৰিষাই দাবী কৰে যে এঘাৰশ শতিকাত পুৰীৰ যাত্ৰা সামৰি ভগৱান জগন্নাথে দেৱী লক্ষ্মীক মনাবলৈ ৰসগোল্লাৰ ভোগ দিছিল, সেয়ে ৰসগোল্লা আচলতে উৰিষাৰহে অৱদান। লৰ্ড মাউণ্টবেটেনৰ পত্নী এডৱিনা মাউণ্টবেটেনৰ ৰসগোল্লা বৰ পচন্দৰ মিঠাই আছিল। ৰসগোল্লাক পশ্চিমবংগত ক্ষীৰমোহন বুলিও জনা যায়। নেপালত এইবিধ মিঠাইক ৰসভৰি বুলি কোৱা হয়। পশ্চিমবংগ আৰু উৰিষাত এইবিধ মিঠাই চেনীৰ সলনি গুড়েৰেও বনোৱা হয়। আৰু বহু কথাই আছে এইবিধ মিঠাইৰ ৰজাৰ বিষয়ে, জনাই যাম আপোনাক। उड़ीसा रसगुल्ला को अभी जीआई टैग मिला है, जिसे लेकर पूरे उड़ीसा में खुशी की लहर है। अभी हम लोग है जो भुवनेश्वर का सबसे बड़ा रसगुल्ला का मार्केट है, पहाड़ एरिया में हम लोग है, तो यहाँ के जो व्यवसाय है उनसे बात करते हैं, तो उनका क्या कहना है, कितना खुशी है वो लोग, क्योंकि बहुत दिन से ये रसगुल्ला को लेकर उड़ीसा और बंगाल में एक विवाद लगा हुआ था कि रसगुल्ला का ओरिजिन कहाँ से है। तो फाइनली उड़ीसा रसगुल्ला को अभी जीआई टैग मिल चुका है, तो व्यवसायी से बात करते हैं, क्या कहेंगे, कैसा लग रहा है उड़ीसा रसगुल्ला को अभी जीआई मान्यता मिल गया है? वो अच्छा लग रहा है, कल हम फटका फटा फुटाया, खुशी बनाया, और जब रसगुल्ला जीआई टैग मिल गया तो इंडिया में सारा हाईलाइट हो गया, इसलिए हमको खुशी लगता है और ज़्यादा भी सेलिंग हमारा होता है। आपका दुकान यहाँ पर कितने साल से, कितना पुराना है? हमारा दुकान कम से कम 10-20 साल हो गया। तो अगर देखा जाए तो पर डे कितना बिजनेस होता है रसगुल्ला का? रसगुल्ला तो हमारा दुकान में तो 10-15 हजार होता है, टोटल करेगा तो ज्यादा 2-3 लाख ज्यादा होगा। तो ये जो पहाड़ एरिया में ये सबसे बड़ा रसगुल्ला का मार्केट है हम लोग जानते हैं, तो ये जो अभी मान्यता एक इंटरनेशनल मान्यता मिल गया है रसगुल्ला को, तो आपको लगता है ये आपके बिजनेस के ऊपर और ज्यादा मतलब फायदा होगा, ज्यादा सेलिंग होगा? हाँ, फर्क तो पड़ेगा, ज्यादा सेलिंग होगा, वर्ल्ड जानेगा कि हमारा रसगुल्ला उड़ीसा में है। कितना खुश है आप? बहुत खुश है, कल बांध फुटाया, फटका फुटाया, सेलिब्रेशन किया, डीजे लाया था, नाचा। रसगुल्ला तो हमारा पहले से है, ये तो आपका नहीं, 100 साल से ऊपर होगा, रसगुल्ला हमारा बहुत शुरू से है, किंतु उड़ीसा का रसगुल्ला सबसे महान है, सबसे बड़ा, और कोई टेस्ट तो बोलने नहीं पड़ेगा। बहुत अच्छा लग रहा है, ये उड़ीसा का हो गया ना, बहुत था वो, ये था, मिल गया उड़ीसा का रसगुल्ला, उड़ीसा का हो गया। तो आपको लगता है आपके बिजनेस के ऊपर भी इसका प्रभाव रहेगा? ज्यादा पड़ेगा, बिजनेस बहुत ज्यादा होगा अभी, बहुत।
तो ये भुवनेश्वर का जो हम लोग कह सकते हैं बड़ा मिठाई मार्केट है, तो कितना सेल होता है पर डे और आपका क्या उम्मीद है, ये जो मान्यता मिल गया उससे ज्यादा होगा आपको लगता है? हाँ, तो बहुत ज्यादा होगा, हमका पर डे 20-30 हज़ार बिजनेस होता है, अभी तो अब ज्यादा भी होगा बिजनेस। बहुत खुश है, बहुत खुश है। आप क्या कहेंगे, खुशी मिलना, कितना खुश है आप? बहुत खुश है, रसगुल्ला इतने दिन बाद हमारा हुआ, बहुत खुश है। आज कल तो पार्टी बना रहा था, डीजे पीजे साउंड लेके आया था।